যুৱকজনৰ নাম অৰূপ খোদাল, ঘৰ ঢেকিয়াজুলিৰ মেজিবাৰী গাঁৱত। বিশেষভাৱে সক্ষম এই যুৱকজনে জন্মৰি পৰা দেখা নাই পৃথিৱীখন, দেখা নাই জীৱনৰ ৰং। কিন্তু তাৰ পিছতো অৰূপ খোদাল নামৰ এইজন যুৱকে গায়ক হিচাপে নিজকে প্ৰতিষ্ঠা কৰাৰ সপোন দেখিছে। নকবা নকবা মোক অন্ধ বুলি, নকবা নকবা বিকলাংগ তুমি। হওঁ বুলি মই হোৱা নাই, কোনো জনমৰ কিবা ভুলৰ বাবে শাস্তি বিহিলে বিধাতা। ৰেডিঅ', মোবাইল বা টিভিত গীত এটি শুনি তাক মুখস্থ কৰি গাবলৈ চেষ্টা কৰা অৰূপে আৰ্থিক দুৰৱস্থাৰ বাবে সংগীতৰ আনুষ্ঠানিক শিক্ষা ল'ব পৰা নাই। সেইবাবেই বেঞ্চ বা চকী টেবুলতেই তবলা বজোৱা দি বজায়, তাল ৰক্ষা কৰি সুন্দৰকৈ গাই যায় ইটোৰ পিছত সিটো গীত। নমস্কাৰ, মোৰ নাম শ্ৰী অৰূপ খোদাল। তুমি কিহত ক'ত পঢ়ি আছা? মই বৰ্তমান বৰহমপুৰ অন্ধ বিদ্যালয়ত শিক্ষা গ্ৰহণ কৰি আছোঁ। কোন শ্ৰেণীত? ক্লাছ ছিক্সত। ছিক্সত তুমি কি কি কৰিব জানা, কি কি জানা? বিশেষকৈ মই তেনেকুৱা একো নাই, গান গাওঁ আৰু এনেকৈ কিবা তবলা হওক বা এনেই সৰু সুৰা কিবা কিবি বজাওঁ। মোৰ নাম শ্ৰী নিৰঞ্জন খোদাল। আপুনি কি কৰে? হাজিৰা কৰোঁ। হয়। আপোনাৰ ল'ৰাটো সৰুৰে পৰা অন্ধ? জন্মৰ পৰাই। জন্মৰ পৰাই? হয়। তেওঁ বৰ্তমান পঢ়ি আছে? পঢ়ি আছে। চৰকাৰী কিবা সুবিধা পাইছেনে? চৰকাৰী এই কৰোণা আদৰ আঁচনি এটা দিছে। হয়। ল'ৰাটো আগবঢ়াই নিয়াৰ ক্ষেত্ৰত সুন্দৰকৈ গান গাব পাৰে, আপোনালোকে কিবা প্ৰশিক্ষণ দিছিল নেকি তেওঁক নে কেনেকৈ? মানে এই মোবাইলত বজায় আৰু টিভি আছে, ঘৰত টিভিত শুনে, তেনেকৈ শুনি শুনিয়ে গায়। শুনি শুনিয়ে গায়। নগাঁও অন্ধ বিদ্যালয়ত অধ্যয়নৰত এইজন যুৱকলৈ কোনোৱে সহায়ৰ আগবঢ়ালে হয়তো মনৰ আশাবোৰ এওঁৰ ফুলি উঠিব। ঢেকিয়াজুলিৰ পৰা ভাস্কৰ ডেকা, TRUSTWORTHY 365।